नमस्कार छात्र छात्री आज आम आलोचना करी और आम परवेश नाम पाठ्यपुथी पंचम श्रेणी पाठ नम्बर पाँच सम्पद संरक्षण पाठटर भर सोमा जाऊँ जीवन धारण नाना धरण सम्पद व्यवहार करूँ मानुर संख्या बढ़ी एने सम्पर व्यवहार बृद्धि पासे जधे मधे गस कटा बन्यप्राणी बध कर पहाड़ काटि द ठाई पुरुआ जते तते खनन कर आदि कार्य समूह भारसाम्य नष्ट सम सम्पद समूह मितव्यय व्यवहार करथासम्भव संरक्षण कर उचित भविष्य आँचनि सम्पदर यथाज्य व्यवहार और संचय कर सम्पदर संरक्षण बहु बसर आगते पृथिवीर बुकुत डायनोसर दरे बृह आकार प्राणी पर आरम्भ कर बहुत सौ डांगर प्राणी आविर्भव जी थकार उपयुक्त परवेशर अभाव इे किसान प्राणी पृथिवीर बुकुर विलुप्त हम धरीसे एने प्राकृतिक भावे लाहे लाहे जीवर विलुप्ति घटे तार उपरी जथेमधे गस कटा बन्यप्राणी बध कर आदि कार्य समूह पृथिवीर प्राणीबू नोहवा मरीशास द्वीपत दद नाम चराई आराबूरे आन खाद्यर द्वीपते हुआ केलभेरिया मेजर नाम एविध गसर गुटी खासी गुटीबू बड़ टान आबे माटित रु दिले नगजिशिल किंतु दद चराबूरे गसर गुटीबूर खा विस्था हिसाब से उलियाई दियार पिछत गुटीबू सहजे गजिशिल मरीशास द्वीप अहा जहाजर नाविकबूरे एक दौड़ा चराबूर धरी धरी खाबलै लले मारिबले सहजभावे नाविकबूरे प्रयोजनतको बेसि चराई मारिबले धरार फलत किछु बछरर भितरत दद चराई मरीशास द्वीपर पुरा सम्पूर्ण लोप पाले लगते केलभेरिया मेजर नाम गसविधो तक नोहवा हल षोल्लश सनर पर आरम्भ कर बर्तमान चार बस पृथिवीर दुश सत्तर प्राणी विलुप्ति विलुप्त हुआ यह प्राणीबूर भर एश पंचाश विधि पक्षी तुम लोग स्क्रीन कईटाम विलुप्ति हुआ प्राणी छवि तुम लोग देखा पासा इतिहासन की कारण बनांचल ध्वस बन्यप्राणी संख्या कमी तक जानवाहा जनसंख्या बृद्धिर मानुर खाद्य वस्त्र और बसस्थान चाहिदा बाढ़ गई आसे फलत मानुह हाबी बन ध्वस आवासिक और औद्योगिक अंचल गढ़ी तुलिसे जधे मधे हाबी बन ध्वस कर फलत किसान प्राणी जेने एटा सर्वजुक्त गड़ नलगहरी बनरिया मौ लाजुकी बंदर सोनाली बंदर देवहा कास आदि पृथिवीर विलुप्त हम धरीसे पहाड़ हाबी बन कटि मुक्ति झूम खेती करस्तीर्ण तृणभूमिबूर सहय कृषिभूम परिणत जलाशयूर पुति मानुबूर बसती लैसे जलाशयूर पुति पेलार फल जल जीवन जीवर आवासभूमि कमी जलज उद्भिद और प्राणी मृत्यु घटी इतना तुम लोग स्क्रीन विलुप्त हुआ कईटाम पक्षी छवि तुम लोग देखा इंटर भर से सोनाली बंदर देवहा नलगहरी आदि प्राणी शरीर विभिन्न अंश जेने दाँत शिंग सर्ग साल पाखी आदिर बन्यप्राणी बस कर फल हाथी मौ गड़ सिंह मयूर आदिर संख्या कमी एने परिस्थिति उद्भव हमें परिस्थितितंत्र खाद्य श्रृंखल व्याघात घटे और प्राकृतिक भारसाम्य विनष्ट है पृथिवीत गस गसनी और प्राणीबूर थाकिले मानुहर बाबे उपयुक्त परिवेश थाकिब सेहे बनज सम्पदर संरक्षण ऊपर गुरुत्व दिया हैछे समूह रक्षणाबेक्षण दिबलै आरु संरक्षण करिबर उद्देश्य किसुमान गस गसनी बन्यप्राणी और चराई चिरिकटिये भरी थका प्राकृतिक अंचल क्रमे संरक्षित बनांचल अभयारण्य राष्ट्रीय उद्यान पक्षी उद्यान उद्भिद उद्यान हिसाब से स्वीकृति दिछे बनज सम्पद चुबकी प्राकृतिक अंचल किसुमान सरकार संरक्षित बनांचल हिसाब से घोषणा कर एक संरक्षित बनांचल समूह थका उद्भिद बन्यप्राणी सुरक्षार व्यवस्था वन विभागे लय कल एट
বন্যপ্ৰাণীৰ আৱাসস্থলী হিচাপে বিবেচিত হ'বলৈ হ'লে প্ৰয়োজনীয় তিনিটা উপাদান যেনে খাদ্য, পানী আৰু বাসস্থান থাকিব লাগিব। এই তিনিটা উপাদান সঠিকভাৱে থাকিলেহে জৈৱ বৈচিত্ৰ্যৰ সৃষ্টি হয়। কোনো কাৰণত বন্যপ্ৰাণীৰ আৱাসভূমিত এই তিনিটা উপাদান সঠিকভাৱে নাথাকিলে প্ৰয়োজন সাপেক্ষে উন্নয়ন কৰি পুনৰাই বন্যপ্ৰাণী থকা উপযুক্ত কৰি তোলা হয়। পৰিৱেশত থকা বিভিন্ন প্ৰজাতিৰ উদ্ভিদ, প্ৰাণী, চৰাই চিৰিকটি, পোক পতংগ, অনুজীৱ আদিয়ে জৈৱ বৈচিত্ৰ্যৰ সৃষ্টি কৰে। অভয়াৰণ্য জৈৱ বৈচিত্ৰ্যৰ ওপৰত ভিত্তি কৰি চৰকাৰে প্ৰাকৃতিকভাৱে যথেষ্ট গুৰুত্বপূৰ্ণ একোটা এলেকাক অভয়াৰণ্য বুলি ঘোষণা কৰে। অভয়াৰণ্য মানুহৰ ঘন বসতিপূৰ্ণ অঞ্চলৰ পৰা বহু আঁতৰত অৱস্থিত। ইয়াত বন্যপ্ৰাণী আৰু উদ্ভিদক বিশেষভাৱে ৰক্ষণাবেক্ষণ দিয়া হয়। ইয়াত বন্যপ্ৰাণীবোৰ বিপদমুক্তভাৱে বিচৰণ কৰি ফুৰিব পাৰে। অভয়াৰণ্যত থকা গছ গছনি যাতে বিনা অনুমতিত কোনেও কাটি লৈ যাব নোৱাৰে আৰু বন্যপ্ৰাণীবোৰ বধ কৰিব নোৱাৰে তাৰ প্ৰতি চোকা দৃষ্টি ৰখা হয়। ৰাষ্ট্ৰীয় উদ্যান প্ৰত্যেকখন স্বাধীন দেশৰ নিজৰ নিজৰ ৰাষ্ট্ৰীয় উদ্যান থাকে। এখন দেশৰ এখনতকৈ বেছি ৰাষ্ট্ৰীয় উদ্যান থাকিব পাৰে। এই ৰাষ্ট্ৰীয় উদ্যানবোৰত বিৰল প্ৰজাতিৰ আৰু বন্যপ্ৰাণীবোৰক বিশেষভাৱে ৰক্ষণাবেক্ষণ দিয়া হয়। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা খৰ্গ থকা গঁড়ৰ সুৰক্ষাৰ বাবে বিশেষভাৱে গুৰুত্ব দিয়া হয়। মানাহ, নামেৰি আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ সুৰক্ষা আৰু সংৰক্ষণৰ বাবে ব্যাঘ্ৰ প্ৰকল্প হাতত লোৱা হৈছে। ৰাষ্ট্ৰীয় উদ্যানসমূহত সাধাৰণতে একেবাৰে ভিতৰ অঞ্চল আৰু দাঁতি কাষৰীয়া অঞ্চল হিচাপে দুটা ভাগত ভগোৱা হয়। পৰ্যটকসকলৰ বাবে ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলত দৰ্শনৰ সুবিধা থাকে। ৰাষ্ট্ৰীয় উদ্যানৰ একেবাৰে ভিতৰ অঞ্চলত জনসাধাৰণৰ বাবে প্ৰৱেশ নিষেধ থাকে। এই অঞ্চলটো বন্যপ্ৰাণীৰ বাবে সংৰক্ষিত। এই সংৰক্ষিত বনাঞ্চলবোৰ চাবলৈ অহা দেশ বিদেশৰ পৰ্যটকৰ পৰা চৰকাৰে ৰাজহ সংগ্ৰহ কৰে। উদ্ভিদ উদ্যান হ'ল এনে কিছু সংৰক্ষিত অঞ্চল য'ত বিভিন্ন প্ৰজাতিৰ উদ্ভিদ সংৰক্ষণ কৰি ৰখা হয়। এই উদ্ভিদ উদ্যানত দৰ্শনাৰ্থীয়ে চিনি পাবৰ বাবে প্ৰত্যেকডাল উদ্ভিদৰ গাত স্থানীয় নামৰ লগতে বৈজ্ঞানিক নামৰ ফলক লগোৱা থাকে। ছাত্ৰ ছাত্ৰীসকলে ইয়ালৈ ক্ষেত্ৰ ভ্ৰমণ কৰিবলৈ আহি উদ্ভিদ সম্পৰ্কীয় বিভিন্ন তথ্য সংগ্ৰহ কৰে। এই উদ্ভিদ উদ্যানবোৰ চাবলৈ দেশ বিদেশৰ পৰ্যটক আহে। গুৱাহাটীৰ চিৰিয়াখানাৰ চৌহদত উদ্ভিদ উদ্যান আছে। অসমত বৃহৎ এলেকাৰ উদ্ভিদ উদ্যান এতিয়াও স্থাপন হোৱা নাই। অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানসমূহ বিশেষ গুণ বিশিষ্ট হ'লে আন্তঃৰাষ্ট্ৰীয় শিক্ষা, বিজ্ঞান আৰু সাংস্কৃতিক সংস্থাই আন্তৰ্জাতিক স্তৰত প্ৰাকৃতিক বিশ্ব ঐতিহ্য স্থান ৰূপে স্বীকৃতি দিয়ে। অসমৰ কাজিৰঙা আৰু মানাহ দুয়োখন ৰাষ্ট্ৰীয় উদ্যানেই বিশ্ব ঐতিহ্যৰ স্থান ৰূপে স্বীকৃতি পাইছে। কিছুমান ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্যৰ নাম আৰু সেইবোৰত থকা উল্লেখযোগ্য প্ৰাণী আৰু পক্ষীৰ বিষয়ে জানো আহা। ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্যৰ নামসমূহ হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ইয়াত থকা উল্লেখযোগ্য প্ৰাণী আৰু পক্ষীসমূহ হৈছে এটা খৰ্গযুক্ত গঁড়, নাহৰ কুটুকি বাঘ, হাতী, বিভিন্ন প্ৰজাতিৰ পহু, হৰিণা, হলৌ বান্দৰ, ভালুক, বনৰীয়া মৌ, নানা প্ৰজাতিৰ চৰাই আদি। মানাহ ৰাষ্ট্ৰীয় উদ্যান ঢেকীয়াপতীয়া বাঘ, সোণালী বান্দৰ, নল গাহৰি, সাগৰিকতা পহু, বনৰীয়া কুকুৰা, ময়ূৰ ইত্যাদি। নামেৰি ৰাষ্ট্ৰীয় উদ্যান ঢেকীয়াপতীয়া বাঘ, হাতী, টুপিমূৰীয়া বান্দৰ, দেওহাঁহ, ধনেশ পক্ষী আদি। ডিব্ৰু চৈখীয়া ৰাষ্ট্ৰীয় উদ্যান বনৰীয়া কুকুৰা, দেওহাঁহ, বনৰীয়া মহ আদি। ওৰাং ৰাষ্ট্ৰীয় উদ্যান দেওহাঁহ, বনৰীয়া মহ, গঁড়, বাঘ, ময়ূৰ আদি। সোণাই ৰূপাই অভয়াৰণ্য হাতী, হৰিণা, বনৰীয়া মৌ, সোণালী বান্দৰ, ক'লা ভালুক, বনৰীয়া গাহৰি, নাহৰ কুটুকী বাঘ, দেওহাঁহ আদি।
পবিতৰা অভয়াৰণ্য, এটা খৰ্গযুক্ত গড়, বনৰীয়া মেকুৰী, নাহৰ ফুটুকী বা সুগৰী পহু আদি। গৰম পানী অভয়াৰণ্য, হাতী, নাহৰ ফুটুকী বা অলপ গিবন আদি। লাওখোৱা অভয়াৰণ্য, এটা খৰ্গযুক্ত গড়, বনৰীয়া মহ, হাতী বা বনৰীয়া হাঁহ, ময়ূৰ আদি। অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানৰ পৰিচালনাৰ বিভিন্ন দিশৰ ভিতৰত মুখ্য ব্যৱস্থাকেইটা হ'ল বন্যপ্ৰাণীৰ আৱাসস্থলীৰ সুৰক্ষা, মানুহ আৰু খৰচীয়া প্ৰাণীৰ মুক্ত বিচৰণত বাধা আৰোপ, পানীৰ সমস্যা দূৰীকৰণৰ বাবে নিজৰা, বিল, জলাহ, দলনি আদি সংৰক্ষণ, তৃণভূমিৰ সংৰক্ষণ। অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যানত থকা বন্যপ্ৰাণী আৰু বনজ উদ্ভিদসমূহ আইন আৰু সংবিধানৰ দ্বাৰা সুৰক্ষিত। অঞ্চলৰ ৰক্ষণাবেক্ষণত বিশ্বনয়সকলে অৰিহণা যোগোৱা এটা কাহিনী জানোৱা হওক। ৰাজস্থানত বিশ্বনয় নামৰ এটা জনগোষ্ঠী আছে। তেওঁলোকৰ এটা বৈশিষ্ট্য হ'ল গছ গছনি আৰু বন্যপ্ৰাণী সংৰক্ষণ কৰা। তোমালোকে যদি কেতিয়াবা ৰাজস্থানৰ বিশ্বনয় সম্প্ৰদায়ৰ মানুহ থকা গাঁওবোৰলৈ যোৱা, তেতিয়া দেখিবা যে তাত বিভিন্ন ধৰণৰ বন্যপ্ৰাণী যেনে নীলগাই, হৰিণা আদি মুক্তভাৱে বিচৰণ কৰে। আনকি এই এটা সময়ত বনাঞ্চল ৰক্ষা কৰিবলৈ গৈ বিশ্বনয় সম্প্ৰদায়ৰ কেইবাশ মানুহে প্ৰাণ দিবলগীয়া হৈছিল। প্ৰায় 250 বছৰ আগতে ৰাজস্থানৰ যোধপুৰত এজন ৰজা আছিল। এবাৰ তেওঁ এটা দুৰ্গ সাজিবলৈ কাঠৰ প্ৰয়োজন হৈছিল। ওচৰতে বিশ্বনয় সম্প্ৰদায়ৰ মানুহৰ গাঁও এখন আছিল। ৰজাই গাঁওখনৰ ওচৰতে থকা বনাঞ্চলৰ পৰা গছ কাটিবলৈ কেইজনমান খৰিকটীয়া পঠিয়ালে। কিন্তু বিশ্বনয় সম্প্ৰদায়ৰ মানুহবোৰে খৰিকটীয়াবোৰক গছ কাটিবলৈ নিদি খেতি পঠিয়ালে। এই কাৰ্যত ৰজাৰ ভীষণ খং উঠিছিল। ৰজাই গছ কাটিবলৈ খৰিকটীয়াবোৰৰ লগত সৈন্য সামন্ত পঠাই দিলে। বিশ্বনয়সকলে গম পালে যে ৰজাৰ সৈন্য সামন্তলৈ খৰিকটীয়াবোৰ বনাঞ্চলত উপস্থিত হৈছেহি। তেতিয়া ওচৰৰ বহুতো বিশ্বনয় সম্প্ৰদায়ৰ গাঁৱৰ ৰাইজ একগোট হৈ বনাঞ্চল ৰক্ষা কৰিবলৈ আগবাঢ়ি আহিল। প্ৰতিজন মানুহে এজোপাকৈ গছ সাৱটি থাকিল। তেওঁলোকে সৈন্যবোৰক উদ্দেশ্য কৰি ক'লে, তোমালোকে প্ৰথমতে আমাক কাটা, তাৰপিছতহে গছ কাটিব পাৰিবা। তেনে পৰিস্থিতি দেখি সেনাপতিজনে সৈন্যসকলক গাঁৱৰ ৰাইজক মাৰি পেলাবলৈ আদেশ দিলে। সেইমতেই কাম হ'ল। এই ঘটনাত কমেও 360 মানুহৰ মৃত্যু ঘটিল। এনে দৃশ্য দেখি খৰিকটীয়াবোৰ গছ কাটিবলৈ অমান্তি হ'ল। এই ঘটনাৰ পিছত ৰজাৰ মনলৈ বৰ অনুতাপ আহিল। তেওঁ গাঁৱলৈ আহি ৰাইজৰ ওচৰত ক্ষমা খুজিলে। শেষত ৰজাই নিজেই ঘোষণা কৰিলে যে বিশ্বনয় সম্প্ৰদায়ৰ লোকে বাস কৰা গাঁৱৰ ওচৰে পাজৰে গছ কটা আৰু প্ৰাণী বধ কৰা নিষেধ। অতীজৰে পৰা বিশ্বনয় সম্প্ৰদায়ৰ লোকে এই বনাঞ্চল ৰক্ষা কৰি আহিছে। এই কাহিনীটোৱে এটা উদাহৰণহে মাত্ৰ। আজিও পৃথিৱীৰ বিভিন্ন ঠাইত মানুহে বনাঞ্চল ৰক্ষা কৰি আহিছে। ইয়াত এটা ক্ৰিয়াকলাপ দিয়া হৈছে। তোমালোকেও বিদ্যালয়ৰ চৌহদত গছপুলি ৰুবা। বিদ্যালয়ত থকা সময়খিনিত গছপুলিবোৰ যত্ন আৰু ৰক্ষণাবেক্ষণৰ দায়িত্ব ল'বা। তোমালোকে এই কাৰ্যটো শিক্ষক শিক্ষয়িত্ৰীৰ সহায়ত কৰিব পাৰা। আৰু যদি বৰ্তমান যিহেতু পৰিস্থিতি অনুকূল নহয়, গতিকে তোমালোকে ঘৰতে এই কাৰ্যটো কৰিব পাৰা। ঘৰত এটা গছপুলি ৰুই তাক প্ৰতিপাল কৰিবা আৰু তাক ৰক্ষণাবেক্ষণ দিবা। এতিয়া আমি পৰিৱেশ সংৰক্ষণৰ সজাগতা আনিবলৈ জনসাধাৰণে লোৱা কিছুমান ব্যৱস্থাৰ বিষয়ে আলোচনা কৰোঁ। 2 ফেব্ৰুৱাৰীত প্ৰাকৃতিক সংৰক্ষণৰ বাবে বিশ্ব জলাহ দিৱস পালন কৰা হয়। বৃক্ষৰোপণ কাৰ্যসূচীৰ দ্বাৰা পৃথিৱীৰ উপৰিভাগ সেউজীয়া কৰাৰ প্ৰতি সজাগতা বৃদ্ধি কৰিবলৈ 21 মাৰ্চ দিনটো বিশ্ব বন দিৱস হিচাপে পালন কৰা হয়। 22 মে দিনটো বিশ্ব জৈৱ বৈচিত্ৰ্য দিৱস হিচাপে পালন কৰা হয়। মানুহৰ মাজত বন্যপ্ৰাণী সংৰক্ষণৰ বাবে সজাগতা আনিবলৈ অক্টোবৰ মাহৰ প্ৰথম সপ্তাহটো বিশ্ব বন্যপ্ৰাণী সপ্তাহ হিচাপে পালন কৰা হয়।
পৃথিৱীখন কেৱল মানুহৰেই নহয়, ই আন জীৱৰো বাসস্থান। কিন্তু মানুহৰ কিছুমান কাম কাজে অন্য জীৱৰ বসবাসৰ প্ৰতি ভাবুকি আনিছে। ইয়াৰ প্ৰতি সজাগতা আনিবলৈ 3 অক্টোবৰ দিনটো বিশ্ব বাসস্থান দিৱস হিচাপে পালন কৰা হয়। মানুহ আৰু বন্যপ্ৰাণীৰ সংঘাত। পৰিৱেশৰ ভাৰসাম্য ৰক্ষা কৰিবলৈ এটা অঞ্চলৰ প্ৰায় 33% বনাঞ্চল থকা প্ৰয়োজন। জনসংখ্যা বৃদ্ধি আৰু নগৰ চহৰৰ প্ৰসাৰ ঘটাৰ বাবে মানুহে বনাঞ্চল ধ্বংস কৰি তাত কৃষিকাৰ্য, ঘৰ দুৱাৰ, ৰেলপথ, ৰাষ্ট্ৰীয় ঘাইপথ, উদ্যোগ আদি গঢ়ি তুলিছে। বনাঞ্চলত থকা বিল, পিটনি, দলনি আদি পুতি মানুহে তাত বসতি কৰিছে। ইয়াৰ ফলত বন্যপ্ৰাণীৰ আৱাসভূমি, খাদ্য আৰু পানীৰ নাটনি হৈছে। মানুহে বনাঞ্চল ধ্বংস কৰি বন্যপ্ৰাণীৰ আৱাসভূমি দাঁতিকাষৰীয়া অঞ্চলত থাকিবলৈ লোৱাৰ ফলত সঘনাই বন্যপ্ৰাণী আৰু মানুহৰ সংঘাত হৈছে। বন্যপ্ৰাণীবোৰে খাদ্য আৰু পানীৰ সন্ধানত নগৰ চহৰৰ ঘন বসতিপূৰ্ণ ঠাইলৈ ওলাই আহে। বন্যপ্ৰাণীবোৰে ঘৰচীয়া জীৱ জন্তুবোৰ খাদ্যৰ বাবে আক্ৰমণ কৰে আৰু হত্যা কৰি খায়। মাজে মাজে বনৰীয়া মহ, বনৰীয়া হাতী আদিৰ জাক পাতি আহি মানুহৰ ঘৰ দুৱাৰ, শস্য পথাৰ আদি অনিষ্ট কৰে। পাহাৰৰ পৰা জাকে জাকে বান্দৰবোৰ নামি আহি মানুহৰ ঘৰৰ বাৰীৰ ফল মূল খায় আৰু ঘৰৰ বস্তু লণ্ডভণ্ড কৰে। ইয়াৰ ফলত মানুহে আতংকিত হোৱাৰ উপৰি উভয় পক্ষৰ সংঘাতত কেতিয়াবা মানুহ নাইবা বন্যপ্ৰাণী আঘাতপ্ৰাপ্ত হ'ব লগা হয় বা মৃত্যুমুখত পৰে। এইদৰে মানুহ আৰু বন্যপ্ৰাণীৰ সংঘাতত মৃত্যু হোৱা বন্যপ্ৰাণীৰ সংখ্যা দিনক দিনে বাঢ়ি গৈছে। কেতিয়াবা বন্যপ্ৰাণীবোৰ ৰেলপথ বা আলিপথ বাটলৈ ওলাই অহাৰ ফলত দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰে। মানুহ আৰু বন্যপ্ৰাণীৰ সঘনাই হোৱা সংঘাতৰ বাবে মানুহেই প্ৰকৃততে দুখী, কাৰণ মানুহে ইহঁতৰ আৱাসভূমি ধ্বংস কৰি তাত বসবাস কৰিবলৈ লৈছে। এটা দলীয় কাৰ্য দিছে বন্যপ্ৰাণী সংৰক্ষণৰ বাবে সমাজত সজাগতা আনিবলৈ উপযুক্ত বাক্য লিখি কিছুমান পোষ্টাৰ তৈয়াৰ কৰা, যেনে বনাঞ্চল থাকিলেহে বন্যপ্ৰাণী থাকিব, এই ধৰণৰ পোষ্টাৰসমূহ তোমালোকে শিক্ষক শিক্ষয়িত্ৰীৰ সহযোগত বনাবা বুলি আশা ৰাখিলোঁ। এতিয়া তোমালোকৰ পাঠত অনুশীলনীত কেইটামান প্ৰাকৃতিক প্ৰশ্ন দিয়া হৈছে, তাৰ উত্তৰসমূহ মই কৈ দিছোঁ। প্ৰথম প্ৰশ্নটো হৈছে, বন্যপ্ৰাণীৰ আৱাসস্থলীত কোন 3টা উপাদান থকাৰ প্ৰয়োজন? ইয়াৰ উত্তৰটো হৈছে খাদ্য, পানী আৰু বাসস্থান। প্ৰাকৃতিক বিশ্ব ঐতিহ্য স্থান পোৱা অসমৰ ৰাষ্ট্ৰীয় উদ্যান দুখনৰ নাম কি কি? কাজিৰঙা আৰু মানাহ। গটো হৈছে মানুহ আৰু বন্যপ্ৰাণীৰ সংঘাতৰ 3টা কাৰণ উল্লেখ কৰা। প্ৰথম কাৰণটো হৈছে জনসংখ্যা বৃদ্ধিৰ ফলত বনাঞ্চল ধ্বংস কৰি কৃষিকাৰ্য কৰা, ঔদ্যোগিক অঞ্চল গঢ়ি তোলা, বিল, পিটনি, দলনি আদি পুতি মানুহে তাত বসতি কৰা আদি। ঘটো হৈছে ব্যাঘ্র প্ৰকল্প থকা দুখন ৰাষ্ট্ৰীয় উদ্যান, ইয়াৰ উত্তৰটো হৈছে মানাহ আৰু নামেৰি। উঙটো দিছে অসমৰ বনাঞ্চলত থকা 4বিধ বিৰল প্ৰজাতিৰ প্ৰাণীৰ নাম লিখা, ইয়াৰ ভিতৰত হৈছে সোণালী বান্দৰ, দেওহাঁহ, নলগাহৰি, লাজুকি বান্দৰ ইত্যাদি। 2 নম্বৰ প্ৰশ্নটো হৈছে ক অংশৰ লগত খ অংশ মিলোৱা, মই কৈ দিছোঁ পাহাৰৰ হাবি বন কাটি ঝুম খেতি কৰা হয়, উদ্ভিদ উদ্যানত বিভিন্ন প্ৰজাতিৰ উদ্ভিদ সংৰক্ষণ কৰা হয়, অভয়াৰণ্যত বন্যপ্ৰাণীবোৰে মুক্তভাৱে বিচৰণ কৰি ফুৰিব পাৰে, মৰিচাছ দ্বীপত দদ চৰাই আছিল। 3 নম্বৰ প্ৰশ্নটো খালী ঠাইবোৰ কৰা, 21 মাৰ্চ দিনটো বিশ্ব বন দিৱস হিচাপে পালন কৰা হয়। খ গুৱাহাটী চিৰিয়াখানাত উদ্ভিদ উদ্যান আছে। গ মানুহ আৰু বন্যপ্ৰাণীৰ সংঘাতৰ বাবে মানুহে প্ৰকৃততে দুখী। ঊহ ঘ ডিব্ৰু চৈখোৱা এখন ৰাষ্ট্ৰীয় উদ্যান। ঊঙ সংৰক্ষিত বনাঞ্চলবোৰ চাবলৈ অহা পৰ্যটকৰ পৰা চৰকাৰে ৰাজহ সংগ্ৰহ কৰে। ইয়াৰ পিছত 4 নম্বৰটো প্ৰশ্ন হৈছে চমু উত্তৰ দিয়া, ক বন্যপ্ৰাণী সপ্তাহ বছৰৰ কোনটো মাহত পালন কৰা হয়, ইয়াৰ উত্তৰটো হৈছে অক্টোবৰ মাহৰ প্ৰথম সপ্তাহ। খ ৰাষ্ট্ৰীয় উদ্যানৰ কোনটো ভাগত পৰ্যটকৰ বাবে দৰ্শনৰ ব্যৱস্থা আছে, ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া অঞ্চলসমূহ পৰ্যটকৰ বাবে দৰ্শনৰ ব্যৱস্থা আছে। গ জৈৱ বৈচিত্ৰ্য দিৱস কোন তাৰিখে পালন কৰা হয়, ইয়াৰ উত্তৰটো হৈছে 22 মে' জৈৱ বৈচিত্ৰ্য দিৱস হিচাপে পালন কৰা হয়। ঘ দদ চৰাইৰ লগত কোনবিধ উদ্ভিদ
পৃথিৱীৰ পৰা একেবাৰে বিলুপ্ত হৈ গ'ল। ইয়াৰ উত্তৰটো হৈছে কেলভেৰিয়া মেজৰ। ইয়াৰ পিছত 5 নম্বৰ প্ৰশ্নটো, চমু টোকা লিখা অভয়াৰণ্য, সংৰক্ষিত বনাঞ্চল, উদ্ভিদ উদ্যান, ৰাষ্ট্ৰীয় উদ্যান, এইসমূহ তোমালোকে নিজে চেষ্টা কৰিবা। ধন্যবাদ।